হেল্ল সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মই এতিয়া এই লগৰ ল'ৰা এটাই ফোন কৰিছে, তালৈ যাবলৈ ওলাইছোঁ দোকান এখন চাবলৈ। চাবলৈ মানে কিনো, কেনেকুৱা দোকান কি কথা আপোনালোকক দেখাম, কেনেকৈ মানে কি দোকান কি কথা কি বতৰা এতিয়া মই আপোনালোকক গৈ লওঁ, তাৰপিছত সবিশেষ জনাই আছোঁ। বলক, আপোনালোকে ভাবিছে চাগে দোকান চাবলৈ, দোকান কি দোকান মানে কেনেকুৱা দোকান, গ'লেহে আপোনালোকক ক'ম, এতিয়া নকওঁ। সেইটো কাৰণে বলক দেখাই আছোঁ আপোনালোকক। মই আহি পাই গ'লোহি, এয়া প্ৰথমতে আপোনালোকক জেঙৰ পৰা কেনেকৈ জেওৱা নিচিনাকৈ কালাৰ দি ৰাখিছে সেয়া আপোনালোকক দেখাইছোঁ। এতিয়া আমি দোকানৰ ভিতৰত সোমাই গৈ চাওঁচোন বলক কি কিনো আছে, আপোনালোকক সবিশেষ জনাই থাকিম। প্ৰথমতে আপোনালোকে দোকানখনৰ ভিতৰৰ চাৰিওকাষে চাই লওকচোন ভালদৰে, এপাক দেখাইছোঁ কি কি আছে, আপোনালোকে নিজে এবাৰ ভালকৈ চাই লওক। বাঁহ বেত, পেলনীয়া সামগ্ৰী আৰু গছৰ মোহাৰে তৈয়াৰ কৰিছে, কি সুন্দৰ লাগিছে। যদি আপোনালোকক প্ৰয়োজন হয় কিনিব বিচাৰে আহিব পাৰিব, বকতা নেমুগুৰিত আছে দেই। লাগিছে মোৰ নিজকে সঁচাকে। এইবিলাক বস্তু কি সুন্দৰকৈ বনাইছে দেখি মই আচৰিত হৈ গৈছোঁ, ইমান ভাল লাগিছে, ইমান ধুনীয়া। এইফালে তাঁতশালখন চাওকচোন ইমান ধুনীয়া লাগিছে। ঘৰটো ষ্টাইল চাওক, ঘৰটো ইমান ভাল লাগিছে, ঘৰটো কি ধুনীয়াকৈ বনাইছে। মই যে আপোনালোকক কৈছিলোঁ দোকানৰ কথা, এইখন দোকান, এয়া ইয়াৰ নাম বিজয় হয়, বিজয় চোলাধৰা। ই মোৰ একদম ক্লাছ ফ্ৰেণ্ড, আমি একেলগতে পঢ়া। বকতা নেমুগুৰি খঙীয়া গাঁৱত এই আমাৰ ডিজাইন ষ্টুডিঅ'টো আছে। এইটো আচলতে ইক' ফ্ৰেণ্ডলি এটা ডিজাইন ষ্টুডিঅ', যিখিনি বস্তু পেলনীয়া বস্তু সেইখিনিক লৈ প্ৰস্তুত কৰা হৈছে। যিখিনি বস্তু বনোৱা হৈছে সেই গোটেইখিনি আমাৰ স্থানীয় লোকেল ৰ মেটেৰিয়েলৰ পৰা বনোৱা হৈছে। যিখিনি পেলাই দিয়া বস্তু বা অৱহেলিত দৰৱ বস্তু সেইখিনিক লৈ আমি কাম কৰিছোঁ আৰু এটা নতুনত্ব প্ৰদান কৰিবলৈ চেষ্টা কৰিছোঁ। বহুত ভাল কৰিছে আপোনালোকে। আজিকালি প্ৰতিটো মানে ল'ৰা ছোৱালীয়ে চিন্তা কৰে মই কেনেকৈ এটা চাকৰি পাওঁ, ভাল কিবা এটা কৰোঁ। কিন্তু আপোনালোকে চাকৰিৰ পাছত নদৌৰি, বা চাকৰি আছে নি আকৌ মই সেইটো নাজানো, কিন্তু তথাপিতো কৈছোঁ আমাৰ এতিয়া যিখিনি ধৰি লওক মোৰে লগৰ ল'ৰাই কৰি আছে, তেওঁলোকে এতিয়া চাকৰিৰ পাছত নদৌৰি পেলাই যে এনেকুৱা এটা যে মানে কাম এটা হাতত লৈছে, বহুত ভাল। মানে এইবোৰ কাম একেবাৰে আপুৰুগীয়া বুলি ক'ব পাৰি, তাৰমানে নাই য'তে ত'তে নাই নহয়, এনেকুৱা বনাব নাজানে আজিকালি মানুহেতো প্ৰায়ে নাজানে। আগৰ চামৰ মানুহখিনি অলপ জানিছিলে, এতিয়া যে ইহঁতি মানে শিকি বা আপুনি এনেকৈ দোকানখন আৰম্ভ কৰি তেওঁলোককো এতিয়া সংস্থাপন দিয়া হৈছে, হয়নে নহয়? বহুত ভাল কাম কৰিছে, তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে। কোৱেশ্যন এটা মানে আপুনি দোকানখন মানে চাকৰি কৰা কথা, চাকৰি একচুৱেলি মই মেট্ৰিক পাছ কৰিয়ে ফাইনেন্স কলেজৰ পৰা গ্ৰেজুৱেশ্যন কৰিলোঁ স্কাল্পচাৰ ডিপাৰ্টমেণ্টত। তাৰপিছত বেংগলোৰত কমেও 20 বছৰমান, বেংগলোৰ মানে গোটেই অল অভাৰ ইণ্ডিয়াত 20 বছৰমান চাকৰি কৰিলোঁ। তাৰপিছত চাকৰি কৰি যেতিয়া ভাবিলোঁ গোটেই জীৱনটো চাকৰি কৰাতকৈ নিজে কিবা এটা কৰা মানে আগ্ৰহ আছিলে সৰুৰ পৰাই, নিজৰ স্বাধীন চেতিয়াভাৱে। আৰু যিখিনি আমাৰ এইখিনি অঞ্চলত বাঁহ বেতৰ যিখিনি কেঁচা সামগ্ৰী আমাৰ গোটেই অসমৰ ভিতৰত আমাৰ বকতা বহুত উল্লেখযোগ্য, আৰু ইয়াৰ পৰা যাতে কিবা এটা বস্তু মানে যিখিনি বস্তু আমাৰ পাচি খৰাহী এইখিনি বস্তু আমাৰ স্থানীয় লোকেলখিনি লোকেলৰ মাজতে আছে, সেইখিনি ধৰক কোনোবা এটা উন্নত পৰ্যায়ত বা অসমৰ বাহিৰত বা ভাৰতৰ বাহিৰত বা দেশৰ বাহিৰলৈ লৈ যাব পৰা নাই। মই ভাবিছোঁ যদি আমি এনেকুৱা কিছুমান ভাল যদি ডিজাইন কৰিব পাৰোঁ আৰু বস্তুটো সুলভ মূল্যত দিব পাৰোঁ তেতিয়া ইণ্টাৰনেশ্যনেলিও মানে বস্তুটো আমি এক্সপৰ্ট কৰিব পাৰিম, তেনেকৈ এটা সপোন লৈ আহিছিলোঁ। অলপ চলপ সাক্ষাৎ মানে অলপ চলপ এতিয়া হেৰিও হৈছোঁ, মানে কৃতকাৰ্য মানে অলপ সফলতা হৈছে বুলি ক'ব লাগিব আৰু।
কিছুমান বস্তু অসমৰ বাহিৰত গৈছে ভাৰতৰ বাহিৰতো গৈছে দাদাই বহুত ধুনীয়াকৈ আপোনালোকক কথাখিনি জনালে দাদালে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ মহাৰ ন ৰং কৰি দিলাও কিমান ধুনীয়া লাগিব এখন চকী মানে হবই আৰু ন কৈছে নাই চকী হৈছে অঁ বনাই কেনেকে আপোনালোকে উৎসৱা তুলি দিছো দেই ধুনীয়াকে গোটেইখিনি আইডিয়া আমাৰ দাদা ভাল হয় অঁ দাদাই আমাক যিটো কয় আমি মিলা মিলিকে আছো তেওঁলোকে কেইটামান মৰিলে মই দেখাই দিওঁ মই মানে বাৰে বাৰে সুধোঁ ইহঁতক মোৰো হৈছে নে নাই হোৱা কেতিয়াবা ইহঁতি মোক আইডিয়া দিয়ে কেতিয়াবা মই ময়ো দিওঁ তেনেকৈ গোটেই এনেকুৱা এটা বস্তু হ'বলৈ হ'লে চবেই আইডিয়া লাগিব আৰু যিটো বেষ্ট কেতিয়াবা সেইটোহে হৈ গ'ল মানে কেতিয়াবা মোৰটো নহয় কেতিয়াবা তেওঁৰো নহয় ৰং হয় ইমান ধুনীয়া লাগিছে অঁ চব গছৰ মোহাৰ পৰাই এইখিনি বেছিকৈ গছৰ মোহাৰ পৰাই তৈয়াৰ কৰিছে এইফালে এখন নাও এই দোকানৰ দাদা মাক হয় এয়া একদম চাহ খাই যাবলৈ ইমান জোৰ কৰিছে অঁ একদম চাহ খাই যোৱা চাহ খাই যোৱা একেটাই বোলো পাঁচ মিনিট বহি দিছোঁ এইজনী আমাৰ ঘৰৰ ছোৱালী হয় আকৌ মোৰ বাইদেউ ভিনদেউ ছোৱালী আজি পাইছোঁ বহুত দিনৰ মই ভাল লাগিছে আৰু তেনেকৈ লগ পালে বহুত ভাল লাগে বহুত বহুত ধন্যবাদ আপোনালোকৰ ঘৰখনলৈও ধন্যবাদ দাদালৈও ধন্যবাদ থাকিল সকলোকে ধন্যবাদ আমাৰ কিবা এটা প্ৰেৰণা দিয়াৰ কাৰণে অঁ বহুত ভাল লাগিছে আকৌ